নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই মেপলন-ৰেড ছাছপেনশ্যনৰ বিষয়ে আলোচনা কৰিম। এই মেপলন-ৰেড ছাছপেনশ্যনটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত কি কি বেনিফিটছ হ'ব, কি কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, মেপলন-ৰেড চিৰাপটো মেনুফেকচাৰ কৰিছে মেনডাইন ফাৰ্মা প্ৰাইভেট লিমিটেডে। ইয়াৰ মূল্য হ'ল 92 টকা। ইয়াতে মুঠ 100 ml পেক আছে। এই পেকটো চেম্পলৰ পেক হয়, আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। বন্ধুসকল, ইয়াত থকা কণ্টেইনসমূহ হ'ল, ইয়াতে দুটা কণ্টেইন আছে। ইয়াতে আছে ফেৰাছ, এস্কৰবেট আছে 30 mg, ফলিক এচিড আছে 550 মাইক্ৰগ্ৰাম। বন্ধুসকল, প্ৰথমতে আলোচনা কৰিম ফলিক এচিডৰ বিষয়ে। বন্ধুসকল, ফলিক এচিড হৈছে ভিটামিন বি কমপ্লেক্স গোটৰ এটা ভিটামিন। ভিটামিনৰ অভাৱৰ অৱস্থাত আৰু লগতে মেগালব্লাষ্টিক এনিমিয়াৰ ৰোগত ব্যৱহাৰ কৰা হয়। গৰ্ভৱতী মহিলাৰ এনিমিয়া হ'লে এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। যিসকল ব্ৰেষ্ট ফিডিং মহিলাৰ পুষ্টিকৰ পৰিপূৰক আদিৰ অভাৱ হয়, ৰক্তহীনতা হয়, এনেকুৱা কণ্ডিশ্যনত এই মেপলন-ৰেড চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ফলিক এচিড জৈৱ ৰাসায়নিকভাৱে নিষ্ক্ৰিয় হোৱাৰ বাবে ডাইহাইড্ৰফোলেট ৰিডাক্টেজৰ দ্বাৰা টেট্ৰাহাইড্ৰফলিক এচিড আৰু মিথাইল টেট্ৰাহাইড্ৰফোলেটলৈ ৰূপান্তৰিত কৰে। তো বন্ধুসকল, এতিয়া আমি আলোচনা কৰিম ফেৰাছ এস্কৰবেটৰ বিষয়ে। এই উপাদানটো আইৰণৰ অভাৱ নিয়ন্ত্ৰণ কৰাৰ বাবে ব্যৱহাৰ কৰা হয়। এই কম্পজিশ্যনটো এণ্টি এনেমিক হিচাপে কাম কৰে। যিসকল লোকৰ আইৰণৰ অভাৱত ৰোগ যেনে ৰক্তহীনতা হয়, এনেকুৱা কণ্ডিশ্যনত প্ৰিছক্ৰিপশ্যন কৰা হয়। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই চিৰাপটো আপোনালোকে অভাৰ ড'জ কেতিয়া ব্যৱহাৰ নকৰিব। শিশুৰ বাবে নৰ্মাল ড'জ 5 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰাব। আৰু এডাল বা বয়সীয়া লোকে 10 ml কৈ দিনত 2 বাৰ আহাৰ খোৱাৰ পিছত আপোনালোকে খাব লাগিব। এই চিৰাপটো খোৱাৰ আগতে বা পিছত 2 ঘণ্টাৰ ভিতৰত এণ্টাচিড গ্ৰহণ কৰাটো পৰিহাৰ কৰিব লাগে। যিসকল লোকৰ এলাৰ্জিক সমস্যা হৈ থাকে, সেইসকলে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। এলকহল পান কৰা ব্যক্তিয়ে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়া হোৱা, বমি হোৱা, কোষ্ঠকাঠিন্য আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব। আৰু এই মেপলন-ৰেড ছাছপেনশ্যনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।